কলগাছিয়া ৰাজহৰ চক্ৰৰ অন্তৰ্গত জায়গাটো হ'ল মহামাৰী চৰ। জানিব পাৰিছোঁ এইটো জবেদ আলীৰ মাটি, চৰ মাটি। নিচেই বেকী নদী কাষতে আছে। এই বালি খান্দিলে বেকীয়ে আৰু অধিক ভাবুকি কঢ়িয়াব, গৰাখহনীয়া হ'ব। সেইকাৰণে আমি অসম চৰকাৰলৈ বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যাতে এই ট্ৰেক্টৰ চালকৰ অবাধ মাটি খনন বন কৰিব লাগে আৰু অন্যথাই এই গৰাখহনীয়াই আমাৰ ইয়াত ভাবুকি ৰূপ ধাৰণ কৰিব, আমি বিপদাপন্ন হ'ম। গতিকে মই আমাৰ চক্ৰ বিষয়া, আমাৰ বৰপেটা জিলাৰ ডি চি মহোদয় আৰু অসমৰ বনমন্ত্ৰী, জলমন্ত্ৰী আদি কৰি সকলোকে বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যাতে উপযুক্ত ব্যৱস্থা লয় যাতে ইয়াত নদী প্ৰটেকশ্যন হয় আৰু এই মাটিখন বন্ধ কৰিব লাগে, সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগে। এইখিনিয়ে মই ক'বলৈ মাটি ফাৰুক চুলেমান এইবিলাকে মাটি কাটি আছে, বেকীয়ে প্ৰবল ৰূপ ধাৰণ কৰিছে। গতিকে মই চৰকাৰক বা চৰকাৰী বিষয়াসকলক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ তেখেতসকলে যাতে বিহিত ব্যৱস্থা লয় যাতে ইয়াত মাটি কটাও বন্ধ হয় আৰু নদী প্ৰটেকশ্যন হয়। এইখিনিয়ে মোক ক'বলগীয়া, ধন্যবাদ। ট্ৰেক্টৰডাল আমাৰ মানে গাদ্দাৰী কৰি থাকে যে আমি মাটি কাটিম, ৰাইজে কি কৰে কৰিব। সেইকাৰণে আমি ৰাইজ অক্ষম হৈছোঁ, আমি চৰকাৰক অনুৰোধ কৰিছোঁ, বন বিভাগক মন্ত্ৰীক আমি অনুৰোধ কৰিছোঁ, ডি চি চাবক অনুৰোধ কৰিছোঁ, হা আমাৰ এছ পি ছাৰক মানে আমি অনুৰোধ কৰিছোঁ যাতে আমাৰ এই ট্ৰেক্টৰৰ মাটি অতি সোনকালে বন্ধ কৰে। এইকাৰণে আমি এই গোট মানুহ, এই চাৰি পাঁচঘৰ মানুহ আমি গোট খাইছোঁ। আমি অনুৰোধ কৰি আছোঁ যে আপোনালোকে যাতে আমাৰ মানে সুবিধা কৰি দিয়ে, ট্ৰেক্টৰখন বন্ধ কৰি দিয়ে, এইটো আমাৰ অনুৰোধ। চাৰি পাঁচ গাঁৱৰ মানুহ আমি গোট খাইছোঁ, আমি ট্ৰেক্টৰ লাগ আৰু মাটি যে যিজন ব্যক্তি বিক্ৰী কৰে তেওঁৰ নাম হ'ল জবেদ আলী, আৰু আৰু দুই চাৰিজন আছে, আমি সিমান মানুহৰ নাম নাজানো। কিন্তু কেইবাৰ মানে আজি চাৰি পাঁচ বছৰমান হৈ গ'ল আমি যিটো জেগাত থিয় হৈ আছোঁ, এইটো হ'ল মহামাৰী চৰ। এত মানে বিক্ৰী কৰি তেওঁতে পইচা উপাৰ্জন কৰি আছে, আৰু মাটি চৰকাৰী মাটি কাটি আছে, মাটি কাটে যদিও এক ফুট দুই ফুট কাটিব লাগে, সেইটোৱে কাটি আছে চাৰি ফুট পাঁচ ফুট, মানে যেতিয়ালৈ জল নোলায় তেতিয়ালৈ কাটিয়ে থাকে। সেইকাৰণে আমি কেইবাৰমান ফৰেষ্টাৰ অফিচৰ পৰা মানুহ আনি আমি তাক কৈছোঁ, সিহঁতে আগতেই কি কৰে অফিচৰ পৰা ওলাই মানে ট্ৰেক্টৰৱালাক মানে ফোন কৰি দিয়ে, আমি আমি নিজেও দেখা পাইছোঁ, হা তেতিয়া কি কৰে ট্ৰেক্টৰবিলাক মানে কোনোবা গছৰ তলত মানে লুকাই লুকাই থৈ দিয়ে, দেখ নাপায়, কিছুমান পইচা পাতি লৈ গুচি যায় সিহঁতে। আৰু আমাৰ মহাদাই এছ ডি চি চাবক মানে আমি কৈছোঁ, যোৱা বছৰতো কৈছোঁ, বাইদেউ আমাৰ সেইখিনি বিৰাট প্ৰব্লেম হৈ গৈছে, আমি নদী চুবুৰীয়া মানুহ, আপুনি ভালধৰণে অলপমান ব্যৱস্থা লওক, হা এদিনমান মণ্ডল পঠাই দিছিল, তাৰপিছত আমি এতিয়া যদিও অফিচত যাওঁ আমাক বাইদেউক ক'বৰ কাৰণে, সেই বাইদেউক আমি কেতিয়াও নাপাওঁ, নাপাওঁ অৱস্থাত মানে ঘূৰি আহি আছে।